Hello guys, welcome back to my YouTube channel, DJ Sanjeev Vlogs. So, today I am going to talk to you about the thumbnail. তো নামটো মানে তো মই দিলো নামটো মানে এনে কোনো মানে গাড়ি জানে কোনো ব্যানার্স না লগো নাই এটো মানে এনে আৰু মু মানে ফ্লগৰ নাম মানে মু মানে ভিডিঅ' টাইটেল আৰু তো এনে আৰু দিলো তো নগাঁও দেখি কবি ফলে হে গাইস এটা আমি বৰ্তমান যাম নগাঁও মিটুঞ্জয় এটা 11:36 হল এটা অসম এটা ইংলিছ কৈছো বাকি দিয়ে নহওক আমি মিটুঞ্জয় কৈছো নগাঁও আমি ৰাখিলো পুৰলৈ পামগে এনেকে পালিচাৰি ঠাই যোনেকে যাম আৰু মিটুঞ্জয় মই গৈ থাকো মানে নগাঁও গৈ আছো সদায় সদায় নগাঁও যায় তেজপুৰটা কৈ তেজপুৰ গ'লে মোক ফোন কৰিবা এতিয়া এই বৰষুণটো বা কেতিয়া কমে তো বৰষুণটো কমালৈকে বাট চাই আছো তো বৰষুণটো কমিলে ওলাম তো আগত চাওক কি ধাৰাষাৰ বৰষুণ দি আছে তো এই ধাৰাষাৰ বৰষুণত কেনেকে যাম তো তাকে ভাবি আছো কিন্তু যদি আমাক শম্ভু যদি মাতিছে আমি যেনেকে নহওক খোজকাঢ়ি হ'লেও যাই পাম কিন্তু যদি আমাক শম্ভুৱে মাতা নাই তেতিয়া আমি ইমান চেষ্টা কৰিলেও যাব নোৱাৰো কাৰণ ভগৱানে মাতিলেহে বোলে যাব পাৰি বৰষুণটো কমিলে আৰু যাওঁ আৰু প্রায় 2 মিনিট 13 সেকেন্ড রখার পিছত মানে আপনার কারণে মোর কারণে 25 মিনিট মান রখার পিছত 11:51 হল চাওক এতালেকে বরষুণ কমাই নাই আর ইফেলে চাওক গাড়ি ইস্তা দিলে তো সেইখানে গাড়ি তো সেইখান গাড়িটা আমি যাম তো বলরা পিকাপখনত তো বলক আর বরষুণত ভিজি ভিজিয়ে যাও আর দিতে মানে যাও বলক ফাইনালি গাড়ি উঠিল তো খারা খারা বরষুণ দিয়েছে চাওক গাড়ি মানে পুরা 3-5 দিন পরা দিছো তো সবে চাওক তো এটা বলক আর ফলে আবাক চিন্তি এনেকে কষ্ট মস্ত যাই দেখো তো আগত যি হয় হবো আর দিয়ক তো ফাইনালি কমিল বরষুণ তো চাওক এটা আমি ওলা আহিলো তো বল হর হর মহাদেব হর হর মহাদেব জুবিন হয়ে যাম মিলাম মই আজি আর মোক কোনে পাই এফালে জুনিয়র জুবিন এফালে রু বাবা এফালে নগর এক্সপার্ট এফালে এফালে চাওক এখান তিরপাখন এটা থইলো এতিয়া এটা বলক আর নিশ্চিন্ত মানে যাই থাকো ফাইনালি উড়াং পালো ছাগল তো এতিয়া এইটো উড়াঙৰ কি জেগা পালো নামটো নাজানো তো এতিয়া ইয়াতে চাউণ্ড চিষ্টেম লগোৱা হ'ব গাড়ীত আৰু লগতে গাড়ীৰ আগত এই জান্দা লগাব বলবো মোৰ চাওক এইকেইটা বক্স আৰু এইটো হণ্ডা আৰু এইকেইটা ইয়াৰ ডিজে লাইট তো এইকেইটা ইয়াতে বঢ়িয়াকৈ লগাম মানে লগাব আৰু ইয়াতে তো এটা বক্স এটা বঢ়িয়াকৈ ফিটিং কৰি থাকক তো তেতিয়ালৈকে আমি অলপ ইয়াতে বহোঁ আৰু এতিয়া এই বিচনাখনতে বহি বহি মোৰ মানে এই চাৰ্টটোৰ তলত মানে এটা কমলা কালাৰৰ স্পৰ্টিং এটা আছে তো সেইটো সেইটো পিন্ধো আৰু মানে বলবো মানুহ বলবো নাম লাগিব এতিয়া তো চাওক মোৰ হৈ গ'ল পূৰা বলমৰ কাপোৰ পিন্ধা এইটো মানে বলমো নহয় এইটো এইটো মানে ইয়াৰ জাৰ্চি মানে ক্ৰিকেট মানে ফুটবল খেলা জাৰ্চি সেইটোকে পিন্ধিলোঁ আৰু যিটো কালাৰটো একে চেম চেম কালাৰ হৈ যাব আৰু নাকি আৰু আমাৰ এইফালে চাউণ্ড চিষ্টেম ফিটিং কৰা হ'লে নাই চাওঁ ৰ'ব তো সেই চাওক চাউণ্ডটো চাউণ্ড চিষ্টেম ফিটিং কৰা হয় নাই আজি ইয়াতে 12 বাজি যাব বাজি যাব নহয় চাওক বাজিলে 12:43 হ'ল প্ৰায় 1 ঘণ্টাই হ'ল আমি ঘৰৰ পৰা ওলাইছিলোঁ 11:51 তো আজি ইয়াতেই 3টা বাজি যাব নেকি হঠোতে নাজানো আৰু কি হয় তো ফাইনেলি বক্স পূৰা ফিটিং হৈ গ'ল এতিয়া বাহিৰত পূৰা মানে ধাৰাষাৰ বৰষুণ দি আছে তো চাওক ইয়াত তিৰপাল পূৰা টানি লৈছোঁ টাইম না যেমি মৰে বহুত কষ্ট ঠিক নহয় আৰু এই ধৰি লওক ভিতৰত নৌ এটাৰ খুব মোবাইল আছে তাৰপিছত বেগত কাপোৰ আছে এইবিলাক মানে ভিজি যাবতো নহ'লে এই শাওণ বৰষুণৰ পাত্তাই নিদিওঁ এক মাজিৰ কয় 5 ঘণ্টা ভিজি থাক
আরামসে ভিজিতাম হে বরখুনে হে আরামসে তো ফাইনালি বরখুন কমি গল দিও আমাক মহাদেবে মানে সুকু মেলি চালে দিও চাপ মিশন চাৰিআল পাই গলোঁ আৰু আপোনালোকে ভাবিছে কি ইমান সোনকালে কিয় পালোঁ মানে মাজত কিছুমান মানে ক্লিপ মানে বহুত কেইটামান ক্লিপ কাটি দিলোঁ মানে সেইকেইটা ক্লিপ দি মানে মোৰ ভিডিঅ'টো 25 মিনিটমান হৈ গৈছে মই ভাবিছোঁ কি এই ইমান ভিডিঅ' মানে কোনে চাবই মই যে দিলে কৰি দিলোঁ তো সেইকাৰণে সোনকালে আহিব ইয়াক আৰু কি চাব বোলে ৰাস্তা সেইবিলাক আৰু আৰু এতিয়া চাওক এয়া পাই গ'লোঁ একদম বঢ়িয়া ৰাস্তা ফিনফিনীয়া চাওক আগত কিমান ঠেক চাহ খাই খাই যাই থাকিবলগীয়া হৈছে কেনেকৈ কিমান দূৰ যাব লাগিব এতিয়া নাজানো তো বলক কৈ থাকোঁ এনেকুৱা ফিনফিনীয়া ভাল ৰাস্তা দে তো ফাইনেলি পাই গ'লোঁ একদম ফিনফিনীয়া হাইৱে তো এতিয়া এতিয়া কিনে এইটো ৰাস্তা একদম মন্দিৰলৈকে এনেকুৱাই নেকি মই মানে শুনামতে আৰু এনেই তোমাৰ আজিয়ে ফাৰ্ষ্ট তো বলকচোন আজি চাওঁ নিজেই কি এইটো হয়নে নহয় তো এতিয়া আগত চাওক কলিয়া সোমোৰা নতুন দলংখন তো সেইখন মানে মই আজিয়ে ফাৰ্ষ্ট দেখিম বাকী যোনখন পুৰণা দলং সেইখনতো বাৰু আগতে দেখিছোঁ এইখন এইখন মানে আজিয়ে দেখিম ফাৰ্ষ্ট আকৌ চাওক নাইট ভিউ ৰাতিৰ পৰা বলক চাওঁ মানে হণ্ডা মেচিনটোৰ মানে পেট্ৰ মানে ডিজেল অলপ মানে এতে পুৰি গৈছিলে এই গান বজা মেচিনটোত তো একো হোৱা নাই বাৰু কাৰণ যদি আপোনালোকে এই ভিডিঅ'টো ইউটিউবত চাই আছে আমাৰ একো হোৱা নাই আৰু মোৰ একো হোৱা নাই তো এতিয়া আগত চাওক এয়া ট্ৰল গেট তো আমি বাৰু ট্ৰল দিব নালাগে তল না কি কয় তলে কাই না কি হয় বাৰু অ' নহয় এইখন এইখন নতুনকৈ বনাইহে আছে তো এয়া চাওক এতিয়া আগত ভালে পাবা বলবো ফাইনেলি পাই গলোঁ চাওক মহামৃত্যুঞ্জয় মন্দিৰলৈ যোৱা ৰাস্তাটো তো এতিয়া চাওক আদিফালে আকাশখন চাওক পুৰা একদম পোহৰে হৈ গ'ল মানে ৰাতিপুৱা হ'বই হ'লেই আৰু হ'বই আহে কেতিয়া তো এতিয়া এই গাড়ীত যাব নোৱাৰা আৰু ইমান ভিৰ তই চাওক উৰু বাবা আৰু এই মাম্বু গ'ল নামি মই নামি যাব মানে গাড়ীৰ পৰা নামি গ'লোঁ মানে বহুত ভিৰ তো সেইকাৰণে আমি আমি বুজাই মানে এতিয়া খোজকাঢ়ি যাই আছোঁ তো বলক কিমান কিমান মই নাজানো বলক জানো গ'ল নেকি বলক খোজকাঢ়ি যাওঁ তো মানে ইমানে টান চাওক একেবাৰে ইমানে ভিৰ হ'লেও যাই আছোঁ আৰু গাড়ীৰ মাজে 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 এই ভিৰৰ মাজে যাই আছোঁ ফাইনেলি চাৰিটা উঠৰ হ'ল আৰু চাৰিটা উঠৰত মই প্ৰথমবাৰ মই মোৰ নিজ চকুৰে মোৰ সন্মুখত চাওক এয়া মহামৃত্যুঞ্জয় মন্দিৰ তো দেখিলোঁ তো এতিয়া বঢ়িয়াকৈ সেৱা চেৱা কৰিলোঁ নামি কেনে তো আৰু আপোনালোকে চিনেমেটিক শ্বটখিনি একদম লাষ্টত চাব মন্দিৰৰ মানে যিমানখিনি কৰিছোঁ আগতে মানে লাষ্টত লাষ্টত নহয় আৰু মানে আমি আগতে সেৱাটো কৰিলোঁ সেৱাটো কৰি কৰি অহাৰ পিছত দেখাম আপোনালোকক আহি পালোঁ মহামৃত্যুঞ্জয় মন্দিৰ চাওক এইটো মোৰ পিছফালে এইটো আছে মন্দিৰটো তাত টাঙি চাওক টাঙি চাওক টাঙি টাঙি টাঙি
খুব আৰু এই মিঠা মিঠা বগা গুটিটো আৰু প্লাষ্টিকৰ খতি এটা মানে মই ঘৰৰ পৰা খতি আনিছিলো তো এতিয়া এইখিনি লৈ যাও হেয়াটো কৰি আহো আৰু চাওক যি দীঘল লাইন আমি কেতিয়া এই মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিম নাজানো আৰু এই লাইনটো যে দেখা পাইছে এই লাইনটো মানে একদম গেটৰ পৰা আছে তো এতিয়া আমি ভৰিয়াকে মহাদেৱৰ নামত লাইনত থিয় হওঁ আৰু হেয়াটো কৰি লওঁ বাবা তুমি ত্ৰিভুৱনৰ ভুলা তুমি ত্ৰিনয়নৰ সংগীত তোমাৰ নন্দী আৰু ইয়াৰ চাওক মন্দিৰৰ ভিতৰত কি বঢ়িয়া আৰ্ট আঁকিছে তো দেখি কেনে কিন্তু একদম মতা লাগিছে দেই চাওক তো ফাইনেলি বাবাৰ আশীৰ্বাদ ল'লো পুৰা এক ঘণ্টাতকৈ প্ৰায় এক ঘণ্টাতকৈ বেছি থিয় হ'লো এই আইনত থিয় হ'লো ডেৰ ঘণ্টা থিয় হ'লো ডেৰ ঘণ্টা না তো ডেৰ ঘণ্টা থিয় হৈ আমি বাবাৰ আশীৰ্বাদ ল'লো যেনে তেনে না তো এতিয়া আমি চাব যাই আছোঁ হেলিপথ হেলিপেড হেলিপেড চাব যাই আছোঁ তো ইয়ে চা কাগজ ইয়াতে মানে হেলিকপ্টাৰ লেণ্ডিং কৰে চাওক এয়া হেলিপথ আৰু হেলিপথৰ হেলিপথ চাওক এয়া হেলিপেড আৰু হেলিপথাৰ পৰা মৃত্যুঞ্জয় মন্দিৰ ভিউটো চাওক কি বঢ়িয়া এটা ভিউ আহে তো মই একদম আপুনি দেখাই আছোঁ চাওক চাওক তো গাইছ মই যে কৈছিলোঁ মন্দিৰত সেৱা কৰি কিনে মন্দিৰৰ চিনেমাটি শ্বটখিনি দেখাম বুলি তো সেৱা সেৱা কৰিলোঁ তো এতিয়া একদম প্ৰথমৰ পৰা লাষ্টলৈকে চাওক মন্দিৰৰ শ্বটখিনি কৈলাশ বসতি পাৰ্বতী ৰপতি অমংগল হৰি দেৱাদী দেৱী বৃষভ বিহাৰী শিৱ যতধাৰী মুকুন্দ মুৰাৰী জয় মহাদেৱ যতা ধারি হরি গাতে ভস্ম ধুলা কপালতে বাঘর সাল গলে সর্পমালা হে তুমি যতা ধারি হরি গাতে ভস্ম সালে সিনেমাটিক শটখিনি তো এ আছিল পুরা এক মিনিটর সিনেমাটিক শট তো এটা বলক কিবা তা খাইল কারণ যোগাকালি রাতে আটটা বাজাতে যি খিচাড়ি খুব আর খুয়াই নাই এতিয়া বলক কিবা লাল চাহ আৰু কিবা খালে বলক এই আৰু দিলে যেতিয়া এইটো আগত তো খাওঁ দিয়ক আৰু এফালে চাওক ৰুৱা বগ দিলে তো সিও এতিয়া খাব ধৰিছে সিও কিন্তু মালটো কিন্তু বেলেগ আছে সদায় তো ফাইনেলি আমাৰ খোৱা বোৱা হৈ গ'ল তো এতিয়া আমি আহি গ'লোঁ গাড়ীত তো এতিয়া গাড়ীত উঠো আৰু বাকী মানুহবিলাক আহি থাকিব তো আমি গাড়ী দুটা ৰখি ৰখোঁ আৰু লাষ্ট এবাৰ মই মন্দিৰটো চাই লওঁ আৰু বাই বাই দিওঁ কিবা কবি নেকি বাবা ৰু বাবা ভাল লাগিলে আহি পেলাই আৰু পিছত এটা ইচ্ছা আছিল মানে আগৰ পৰাই তো এতিয়া বলক মন্দিৰটোক বাই বাই দি যাওঁ ঘৰলৈ আৰু আমি যেতিয়া আহিছিলোঁ তেতিয়া আপোনালোকে মেইন গেটখন দেখা নাছিল কাৰণ তেতিয়া ৰাতি হৈছিল তেতিয়া বলক এতিয়া চাব তো এইখনো হৈছে মেইন গেট তো চাওক তাতে লিখা আছে শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰলৈ তো আমি বাৰু এতিয়া নাযাওঁ আমি এতিয়া ঘৰত যাম আৰু কেতিয়াবা যদি বাবাই যদি আমাক মাতে আকৌ এনেকৈ আহিম তেতিয়া বলক যাই থাকোঁ এইটো কিবা জেগা পাইছে নাজানো এইটো মানে নগাঁও জেগা নেকি নাইতো এই কি জেগাখিনি হা অঁ নগাঁও কি নগাঁও তো ইয়াতে মানে কেতিয়া খালোঁ মানে মই বেলেগ হোৱা নাই মই চাহ একেবাৰে পানী খালোঁ আৰু বাকীবিলাক কিছুমানে ভাত চাত খাই আছে সেয়াই কিছুমানে পৰঠা খাই আছে তই কি খালি
আৰু চাওক মই দেখাব পাহৰিছিলোঁ এই মোৰ এই চেনেলটোৰ মানে ৰাতিয়ে ছিঙি গৈছিল গাড়ীৰ ভিতৰত তো মই এনেকৈ খালী ভৰিৰে মানে গোটেই মহামৃত্যুঞ্জয় মন্দিৰ গ'লোঁ তো এতিয়া বঢ়িয়াকে চেনেলটোৰ গাড়ীৰ ভিতৰত থৈ দিওঁ আৰু সেইখন হোটেলতে বাকী লগবিলাকে খাই আছে তো সিহঁতে আহি লওক সিহঁতে আহিলে যাওঁ আৰু কলীয়া শুনা দলঙৰ পৰা ডাইৰেক্ট আহি পালোঁ সেই জেগাটো তো ৰাতি মানে মই এই জেগাটো ভালকৈ চিনি পোৱা নাছিলোঁ কিন্তু এতিয়া চিনি পালোঁ তো ইফালে এই ৰাস্তাটো দি গ'লে মানে মহামণি মন্দিৰ পায় আৰু সেইখিনিতে এটা আছে সৰু মহামণি মন্দিৰ আৰু ৰাতি মই এই ৰুমটোতে মই মানে গেৰুৱা কালাৰৰ ড্ৰেছটো পিন্ধিছিলোঁ আৰু ৰাতি মানে ইয়াতে চাউণ্ড ছিষ্টেমবিলাক ঠিক কৰা হৈছিল আৰু এতিয়া এই ল'ৰাবিলাক এটা নামিব মানুহবিলাক তো নামাই কেনে আমি যাওঁ ভ্লগটো অলপ দীঘল হ'ল তো যোনে যোনে মোৰ ভিডিঅ'টো একদম লাষ্টলৈকে চাইছে তো তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু যোনে যোনে একদম শেষলৈকে চাইছে ভিডিঅ'টো তেওঁলোকে কমেণ্ট বক্সত এবাৰ হাৰ হাৰ মহাদেৱ বুলি লিখি দিব তেতিয়া গম পাম কেইজনে মোৰ ভিডিঅ'টো একদম লাষ্টলৈকে চাইছে আৰু আজিলৈকে মই মোৰ চেনেলত যিমানকেইটা ভিডিঅ' দিলোঁ এইটোৱে চবতকৈ মানে লং ভিডিঅ' তো কমেও 17-18 মিনিট হ'ল নেকি তো দিয়ক বাকী যিমান ল'ৰা আছে সেইবিলাক চব নামাই চাইলোঁ এতিয়া আমি 5 জনে আছোঁ তো আমাৰ মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা আজি ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ' লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো কৰিব হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ।